নমস্কাৰ বন্ধু বান্ধৱী সকল, আপোনালোক সকলোকে আসাম কম্পিটিটিভ জোন ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছো। ইন দ্য সিরিজ কমপ্লিট হিষ্ট্রি অফ আসাম উই আর ডিসকাসিং অ্যাবাউট দি মিডিভেল হিষ্ট্রি অফ আসাম, এন্ড টুডে ইন দিস ভিডিও উই উইল ডিসকাস দ্য ফোর্থ পার্ট অফ দ্য সেম। ওকে, লেটস স্টার্ট দেন। সি, ইন দ্য ফার্স্ট কোয়েশ্চন অফ দিস পার্ট ইজ হুইচ অফ দ্য ফলোয়িং ইজ ইনকারেক্ট ইন দ্য কেস অফ সুহংমুংস ডেথ। সুহংমুংর মৃত্যুর ক্ষেত্র তলর কোনটো অসত্য? এর অপশন কিটা কি কি দিয়ে আছে? অপশন নম্বর এ, অপশন এ, সুহংমুং ওয়াজ অ্যাসাসিনেটেড বাই এ সার্ভেন্ট রতিমান, রতিমান নামৰ চাকর এজনে সুহংমুংক হত্যা করেছিল। ইয়েস, ইটস কারেক্ট। অপশন বি, রতিমান স্টেপ সুহংমুং এজ হি স্লেপ ইন হিজ প্যালেস, কি করেছিল, কিবা এটা কারণত সুহংমুংয়ে রতিমানক তার রাজপ্রসাদতে চর মারিছিল, আর তার প্রতিশোধ রূপে রতিমানে কি করেছিলে, সুহংমুংক ছুরিকাঘাত করেছিলে। অপশন সি, ইট ওয়াজ সাসপেক্টেড দ্যাট সুহংমুং সান ওয়াজ রেসপন্সিবল ফর দ্য ডেথ। সুহংমুংর লড়া কোন আছিল? শুক্লেন মুং। শুক্লেন মুং ও এই তার মৃত্যুর লগত জড়িত আছিলে। অপশন ডি, ইট ওয়াজ সাসপেক্টেড দ্যাট সুহংমুংস ওয়াইফ ওয়াজ রেসপন্সিবল ফর দ্য ডেথ, এইটো সন্দেহ করা হয় যে সুহংমুংর গৈনীয়েকে তাক হত্যার লগত, তার হত্যার লগত জড়িত আছিলে। বাট অপশন ডি ইজ নট কারেক্ট, ইটস ইনকারেক্ট। ওকে, তার ওয়াইফে জড়িত নাছিলে। সো ইন দ্য এক্সপ্লেনেশন সি, সুহংমুং তেও কেতিয়ারে শাসন করেছিল? 1497 পৰা 1539 লৈকে। ওকে, ওয়াজ ওয়ান অফ দ্য মোস্ট ইম্পর্টেন্ট আহোম কিংস হু রুলড এট দ্য কাস্প অফ আসামস মিডিভেল হিস্ট্রি, অসমৰ মধ্যযুগৰ ইতিহাসত সুহংমুঙে কি কৰিছিল, আহোম ৰজা এজন আছিলে, এজন গুৰুত্বপূৰ্ণ ৰজা আছিলে। হি ৱাজ কিল্ড ইন 1539, তাক 1539 চনত হত্যা কৰা হৈছিল। কোনে কৰিছিলে? সুহংমুং ৱাজ এছাচিনেটেড বাই এ চাৰ্ভেণ্ট ৰতিমান, ৰতিমান নামৰ চাকৰ এজনে তাক কি কৰিছিলে, হত্যা কৰিছিল। হু ষ্টেপড হিম এজ হি শ্লেপ্ট ইন হিজ পেলেচ, ইট ইজ চাছপেক্টেড দেট সুহংমুং চান শুক্লেনমুং এলং উইথ সুহংমুং কাছাৰী প্ৰিন্সেচ, কছাৰৰ ৰাজকুমাৰৰ লগত জড়িত হৈ তাক হত্যা কৰিছিল। হু বিকেম দ্য নেক্সট কিং ৱাজ ৰেছপনচিবল ফৰ দ্য ডেথ, সিহঁতেই সুহংমুঙৰ মৃত্যুৰ কাৰণে দায়ী আছিলে। Now see the next question, question number 2. Which of the following Sutiya king shifted capital from Ratnapur to Sadiya? Tolor konjon Sutiya rajai ki korisile hiotor rajdhani Ratnapur or pora bartamanor Majulir pora Sadiya loi sthanantrito korisil. Ere shuddho uttor to hobo Ratna Daspal. Option C is correct. See, in 1187, 1187 Birpal, the founding father of Sutiya kingdom, formed his first kingdom in Sarnagiri. Birpale hiyotor Sutiya hamrajya sthapan korisil 1187 sonot. Okay, koto sthapan korisil Sarnagiri. After that, the son of Birpal named Ratna Daspal, Birpalor lora Ratna Daspale hiyotor rajdhani sthanantrito korisil korpora কলৈ ৰতনপুৰলৈ, আৰু তাৰ পিছত সিহঁতে কি কৰিলে, সদিয়ালৈ মুখ কৰিছিল, আগবাঢ়িছিল। কছাৰী কিংডম অলছ' কল্ড দ্য ডিমাচা কিংডম, আৰু কছাৰী কিংডমক কছাৰী সাম্ৰাজ্য, ডিমাচা সাম্ৰাজ্য বুলিও কোৱা হয়। চিধা কুৱেশ্যন নম্বৰ 3, হু ৱাজ দি ফাউণ্ডাৰ অফ দ্য চুতীয়া কিংডম, চুতীয়া সাম্ৰাজ্যৰ ফাউণ্ডাৰ কোন আছিল? ইয়াৰে শুদ্ধ উত্তৰ হ'ল বীৰপাল, ৰাইট, অপশ্যন বি ইজ কাৰেক্ট। কেতিয়া কৰিছিল? 1188 চনত, 1187ত বীৰপালে ক'ত সিহঁতৰ সাম্ৰাজ্য স্থাপন কৰিছিল, চৰণাগিৰিত। অ'কে, নাও চি দ্য কুৱেশ্চন নম্বৰ 4, হুইচ অফ দ্য ফ'লোয়িং ইজ ইনকাৰেক্ট, তলৰ কোনটো অসত্য? বীৰপাল ৱাজ দি ফাউণ্ডাৰ এণ্ড দ্য ফাৰ্ষ্ট কিং অফ চুতীয়া কিংডম, বীৰপাল চুতীয়া কিংডমৰ প্ৰতিষ্ঠাপক আৰু প্ৰথমজন ৰজা আছিল। ইয়েছ, ইটছ কাৰেক্ট। হি বিল্ড দ্য ফাৰ্ষ্ট কেপিটেল অফ দ্য চুতীয়া কিংডম এট চাদিয়া, বীরপালে সিহঁতৰ কিংডমৰ, সিহঁতৰ সাম্ৰাজ্যৰ ৰাজধানী ক'ত স্থাপন কৰিছিল, চাদিয়াত। ইটছ ইন কাৰেক্ট, এইটো কাৰেক্ট নহয়, কাৰণ প্ৰথমতে সিহঁতে ক'ত কিংডম সাম্ৰাজ্য স্থাপন কৰিছিল, স্বৰ্ণগিৰিত, আৰু তাৰ পিছত বীৰপালৰ ল'ৰা ৰত্নদাস পালেহে চাদিয়াত কি কৰে, সিহঁতৰ ৰাজধানী স্থানান্তৰিত কৰে। হিজ ৰিয়েল নেম ৱাজ বীৰবাৰ এণ্ড হি ক্লেইমড ডিচেণ্ট ফ্ৰম দ্য লেজেণ্ডাৰী বিষ্মক। অপশ্যন ডি, হি ৱৰশিপড দ্য হিন্দু গড কুবেৰ এজ দ্য শিৱ ডাইটি। ওকে, ইয়াৰে শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি, হি বিল্ড দ্য ফাৰ্ষ্ট কেপিটেল অফ দ্য চুতীয়া কিংডম এট চাদিয়া, এইটো অশুদ্ধ, এইটো শুদ্ধ নহয়। নাও চি দ্য কুৱেশ্চন নম্বৰ 5, হোৱাট ৱাজ দি পাৰ্মানেণ্ট কেপিটেল অফ দ্য চুতীয়া কিংডম, চুতীয়া সাম্ৰাজ্যৰ পাৰ্মানেণ্ট স্থায়ী ৰাজধানী ক'ত আছিলে, চাদিয়াত। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, চাদিয়া।
ओके नाउ सी द क्वेश्चन नंबर 6 हुई सुतिया किंग बिल्ड सदिया सदिया कौन जन सुतिया राजाई की करिसिल निर्माण करिसिल यार शुद्ध उत्तर तो हम रत्न दसपाल ऑप्शन डी इज करेक्ट सी द सन ऑफ बीरपाल नेम्ड रत्न दसपाल शिफ्टेड द कैपिटल टू रतनपुर আজিৰ দিনত কি বুলি জনা যায় সেইখিনি ঠাইক মাজুলী এণ্ড মুভ টু সদিয়া ইন 1248 1248 চনত সিহঁতে সদিয়ালৈ মুভ কৰিছিল আগবাঢ়িছিল ইয়াৰ পিছৰ কোৱেশ্যনটো কি দিয়া আছে দ্য অৰিজিনেল লেংগুৱেজ অফ দ্য চুতিয়াছ ইজ নন এজ চুতিয়াসকলৰ অৰিজিনেল মূল ভাষাটো কি আছিল টিবেটো বাৰ্মান লেংগুৱেজ ইয়াক আমি দেউৰী লেংগুৱেজ বুলিও কওঁ ओके देवरी इज ए तिबेटो बर्मन लैंग्वेज इन द सिनो तिबेटन लैंग्वेज फैमिली स्पोकन बाय द देवरी पीपल ऑफ असम अहोमर देवरी संप्रदायर मानुहे एइटो भाषा व्यवहार करे एंड अरुणाचल प्रदेश अहोम आरो अरुणाचल प्रदेश आउट ऑफ थ्री ओनली वन क्लेन ऑफ द देवरी ट्राइब देवरी जनगोष्ठीर केवल एटा गोटे हे द दिबंगे हैव retained the language hiote etu language dhori rakhise the others tangaponia and bargoya have shifted to assamis aru baki je duta gotra asile goshti asile tangaponia aru bargoya hiote ahomia le rupantar koisile tar pisor question number 8 who were the first people in assam to use firearms firearm kon bilak manuhe prothomote ahomot use korisil byabohar korisile yare huddo uttor to hobo the sutiya sutiya hokole Question number 9. After which war the Sutiya kingdom was annexed to the Ahom territory? Kuntu Zuddor Pisot, Sutiya Hamraj Ahomor Logozorito Hoysil, Ahom Hamraj Logozorito Hoysil, Yarehuddur Hall, Battle of Mathudang. The kingdom fell in 1523 to 24 to the Ahom kingdom after a series of conflicts, and the capital area ruled by the Sutiya rulers became the administrative domain of the office of Sadia Khoa Gohai of the Ahom kingdom Sadia Khoa Gohai to ki post asil frontier officer asile hoyne na hoy aru 1523-24 sonor ifale kingdom sutia kingdom durbol hoy ahe aru tar pichote ki hol ahom hokole sutia kingdom ok ahom samrajyor logot annexed kori die yar pichot question number 10 to ki ase who was the last ruler of the sutia kingdom চুতীয়া সাম্ৰাজ্যৰ শেষৰজন ৰজা কোন আছিল নিত্যপাল অপচন এ ইজ কাৰেক্ট অ'কে ইন 1524 দ্য আহোমছ টুক এডভান্টেজ অফ নিত্যপালছ উইক লিডাৰশ্বিপ নিত্যপালৰ দুৰ্বল নেতৃত্বতাৰ সুযোগ লৈ আহোমসকলে কছাৰী হক চৰি চুতীয়াসকলক কি কৰি পৰাজিত কৰি চুতীয়া সাম্ৰাজ্যক আহোম সাম্ৰাজ্যৰ লগত একগোট কৰে অ'কে নাও সি দ্য নেক্সট কুৱেশ্যন নাম্বাৰ Now see the question number 11. Which one is correct about Sati Sadani? Sati Sadani vikhe kontu huddo. She was the first Sutiya queen to fight against Ahom. No, it's not correct. She was the daughter of Sutiya king Purnadab Narayan. Itu huddo na hai. She was the wife of the last Sutiya king Nityopal. Yes, this one is correct. So option C is correct. So, yes. Sati Sadani was the last queen of the Sutiya dynasty. Sutiya dynasty last queen rani asile sati sadani she was the daughter of king dharmadaspal kar daughter kar je gasile dharmadaspal also known as dhirnarayan born in sudhya she married nityapal tai nityapalok biya koraisil sida question number 12 the ruins of bismak nagar is belongs to which dynasty kun dynasty belong kore yare huddo uttor to hol kasari dynasty okay option d is correct now see the next question The Kasari king to assume the title Pratap Narayan after defeating the Ahom was Ahom hokolok porajito korar pisot kunjon Kasari rajai ki title loisil Pratap Narayan title upadhi loisile yare huddottor to hol Yasho Narayan so option B is correct Now see the next question question number 14 Dimapur was the capital of the Dimapur kar rajdhani asil Kasari kingdom or rajdhani asil Dimapur is the ancient capital of the Kasari tribe whose rule existed before the 13th century AD. 13 শতাব্দীৰ আগতে হিহতৰ কি কৰিছিল হিহতৰ শাসন এক্সিষ্ট কৰিছিল অস্তিত্ব আছিল হিহতৰ তাৰ পিছৰ কোৱেশ্চন কোৱেশ্চন নম্বৰ 15 হোৱাট ৱাজ দি ইউজুৱেল শ্বেপ অফ দ্য কছাৰী কইন কছাৰী কইনৰ কছাৰী মুদ্ৰাৰ সাধাৰণ ৰূপটো কেনেকুৱা আছিল হিহতৰ কছাৰী মুদ্ৰাৰ ৰূপটো আছিল ৰাউণ্ড ৰাউণ্ড ঘূৰণীয় আকৃতিৰ অ'কে এৰে উত্তৰটো হ'ব অপচন বি ৰাউণ্ড Question number 16. Thapita Sanchita, the term used by Ahoms to the
আহোম সকলে এটা টার্ম এই শব্দটো ইউজ কৰিছিল কি থাপিতা সঞ্চিতা এটো কালৈ কাৰ কাৰণে এটো ইউজ কৰিছিল হিহঁতে ইয়াৰে শুদ্ধ উত্তৰটো হ'ল কছাৰী কিঙৰ কাৰণে কছাৰী ৰজাসকলৰ কাৰণে থাপিতা সঞ্চিতা এই টাৰ্মটো ইউজ কৰিছিল আহোমসকলে তাৰপিছতে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 17 হুইচ আহোম কিং ৱাজ কল্ড এজ গড়গয়া ৰজা ইন দ্য ব্ৰঞ্জী ইতিহাসত গড়গয়া ৰজা বুলি কোনজন আহোম ৰজাক জনা যায় ইয়াৰে শুদ্ধ উত্তৰটো হ'ল চুকলেনমুং চুকলেনমুং ৱাজ এ কিং অফ দ্য আহোম কিংডম ইন মেডিভেল আসাম সিন্স হি এষ্টাব্লিছড হিজ কেপিটেল এট গড়গাঁও আহোম কিং চুকলেনমুঙে কি কৰিছিল সিহঁতৰ ৰাজধানী গড়গাঁৱত স্থাপন কৰিছিল অ'কে হুইচ উড ৰিমেইন দ্য কেপিটেল অফ দ্য আহোম কিংডম টিল দ্য এষ্টাব্লিছমেণ্ট অফ দ্য তুংখুংগিয়া কিংস হি ইজ অলছ' কল্ড দ্য গড়গয়া ৰজা ইন দ্য ব্ৰঞ্জী ব্ৰঞ্জীত চুকলেনমুঙক কি গড়গয়া ৰজা বুলি জনা যায় কুৱেশ্যন নম্বৰ 18 হুইচ অফ দ্য ফলোয়িং আহোম কিং ইন্ট্ৰডিউচ টু দ্য কইন চিষ্টেম কইন চিষ্টেম কোনজন আহোম ৰজাই ইন্ট্ৰডিউচ কৰিছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ল চুকলেনমুং অৰ গড়গয়া ৰজা অপশ্যন এ ইজ কাৰেক্ট আৰু আহোমসকলৰ কইনটো কেনেকুৱা আকৃতিৰ আছিল অক্টাগনেল ইন শ্বেপ অক্টাগনেল আকৃতিৰ আছিল অ'কে নেক্সট কুৱেশ্যন নম্বৰ 19 হুইচ অফ দ্য ফলোয়িং আহোম কিং এক্সকেভেটেড দ্য গড়গাঁও টেংক এণ্ড কনষ্ট্ৰাক্টেড দ্য নাগালি নাগালি কি নাগালি ৰোড অ'কে নাগালি ৰোড কনষ্ট্ৰাক্ট কৰিছিল আৰু এক্সকেভেটেড দ্য গড়গাঁও টেংক কোনে কৰিছিল ইয়াৰে শুদ্ধ উত্তৰটো হ'ব চুকলেনমুং আৰু গড়গয়া ৰজা চুকলেনমুং হেড দ্য গড়গাঁও টেংক এক্সকেভেটেড দ্য নাগালি কনষ্ট্ৰাক্টেড এইটো কনষ্ট্ৰাক্ট কৰিছিল কুৱেশ্যন নম্বৰ 20 হুইচ ওৱান ইজ ইনকাৰেক্ট এবাউট দ্য কইনছ ইছ্যুড ডিউৰিং দ্য আহোম ডাইনেষ্টি আহোম সাম্ৰাজ্যৰ সময়ত কি কৰিছিলে তলৰ আহোম সাম্ৰাজ্যৰ কইন সম্বন্ধে তলৰ কোনটো অশুদ্ধ দ্য কইনছ ৱেৰ অক্টাগনেল ইন শ্বেপ ইয়েছ দিছ ওৱান ইজ কাৰেক্ট চুকলেনমুং ৱাজ দ্য ফাৰ্ষ্ট কিং টু ইন্ট্ৰডিউচ কইনছ ইয়েছ দিছ ইজ অলছ' কাৰেক্ট গদাধৰ সিং ৱাজ দ্য ফাৰ্ষ্ট কিং টু ইন্ট্ৰডিউচ কইনছ নো দিছ ইজ নট কাৰেক্ট দ্য ৰেগুলাৰ গোল্ড কইন ৱাজ ইণ্ট্ৰডিউচড বাই শিৱ সিং অ'কে গদাধৰ সিং ইয়াৰে শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি গদাধৰ সিং ৱাজ দ্য ফাৰ্ষ্ট কিং টু ইণ্ট্ৰডিউচ কইনছ নো ইট ৱাজ একচুৱেলি চুকলেনমুং অ'কে এইটো আছিল আমাৰ অন্তিমটো কুৱেশ্যন এইটো পাৰ্টো অ'কে এণ্ড এণ্ড অফ দ্য পাৰ্ট 4 থেংক ইউ চ' মাছ ফৰ ৱাচিং প্লিজ ছাবস্ক্রাইব দ্য চেনেল আসাম কম্পিটিটিভ জোন এণ্ড লাইক কমেণ্ট এণ্ড শ্বেয়াৰ দ্য ভিডিঅ' আপোনালোকে আপোনালোকৰ দিহা পৰামৰ্শ দি থাকিব লগতে কমেণ্ট কৰিবলৈ নাপাহৰিব এণ্ড শ্বেয়াৰ দ্য ভিডিঅ' টু দোজ ফ্ৰেণ্ডছ হু আৰ প্ৰিপেয়াৰিং ফৰ দ্য কম্পিটিটিভ এক্সামছ অ'কে দেন থেংক ইউ